মাহৰ অন্তত এটা পৰিয়ালে ন্যায় পালে। বিনা কাৰণত মানুহজনক মাৰি পেলালে, কিন্তু শান্তিও লাগিছে, মৃত্যুৰ শাস্তি মৃত্যু হল। আজি তেওঁৰ আত্মাই শান্তি পাব, তিনিমাহ হব হল। মুখ্যমন্ত্রী ডাঙরিয়াক বহুত বহুত ধন্যবাদ, প্রশাসনক বহুত ধন্যবাদ। স্বামীক হত্যা করা দুর্ধর্ষ অপরাধী তথা হত্যাকারী শাহ আলম তালুকদার আরক্ষীর গুলিত নিহত হল। রঞ্জিত বরার পত্নীয়ে কলে মৃত্যুর শাস্তি মৃত্যুই হল। মৃত্যুর শাস্তি মৃত্যু হব লাগে, কিন্তু ন্যায় মই আজি পালো, সকলকে ধন্যবাদ। ঘটনা আছিল বিগত বর্ষর 21 নভেম্বরের দিন দুপুরতে গুয়াহাটির পাঞ্জাবাড়ি রাজপথত গুলিয়ায় হত্যা করা হয়েছিল পূরবী দেরি বিতরক রঞ্জিত বরাক। এই তো দুর্ধর্ষ ডকাইত এক্সেল একাডেমির মালিক শাহ আলমের হাতত পিস্তল লৈ গুলিয়ায় হত্যা করেছিল রঞ্জিত বরাক। চাঞ্চল্যকর হত্যাকাণ্ডর পাছতে সমগ্র গুয়াহাটিতে হাহাকার লাগিছিল, কারণ অস্ত্রধারী ডকাইতে টকার বেগ লৈ এজনক হত্যা করে নির্বিঘ্নে পলাই গৈছিল। আৰু প্ৰায় 80 দিনৰ অন্তত আৰক্ষীৰ জালত পৰিছিল গেং অফ ছিক্স, যাৰ অপৰাধৰ নেটৱৰ্ক বিয়পি আছিল সমগ্ৰ ৰাজ্যতে। কিন্তু শুকুৰবাৰে নিশা ৰণত পৰিল দুৰ্ধৰ্ষ অপৰাধী। বৃহস্পতিবাৰে পুৱতি নিশা আৰক্ষীৰ পেহু ফালি পাঞ্জাবাৰীৰ বতাহ গুলিৰ পৰা পলায়ন কৰিছিল এইটো টকাইটৰ গেঙৰ চৰ্দাৰ শ্বাহ আলম তালুকদাৰে। পিছে আৰক্ষীৰ চক্ৰ বেহুৰ পৰা পলাই সাৰিব নোৱাৰিলে হত্যাকাৰীটো। কুকুৰবাৰে পুৱতি নিশা চোৰাবাটত আৰক্ষীৰ গুলীত নিহত হয় দুৰ্ধৰ্ষ ডকাইতটো। শ্বাহ আলমৰ বুকুত লাগে দুটাকৈ গুলি। ৰঞ্জিত বৰা মাৰ্ডাৰ কেছৰ যিজন প্ৰাইম একিউজড শ্বাহ আলম তালুকদাৰ, তেখেত দিছপুৰত 7 দিনৰ কাষ্টাডিৰ পিছত হাতগাঁৱৰ এটা তেনেকুৱা ডকাইতি কেছৰ পুলিচ কাষ্টাডিত আছিলে। তেওঁ সোধপোছত কিবা হাথিয়াৰ আৰু বেলেগ এজন আসামীক দেখুৱাই দিম বুলি কৈ যাওঁতে তেওঁ পলায়ন কৰে বতাহগুলিৰ পৰা। 5-6টা টীম বনাই আমি দিনে ৰাতি আমি লাগি আছিলোঁ তেওঁক বিচাৰি পেলাই। আৰু যোৱাকালি আমি এটা খবৰ পালোঁ আমচেং জোৰাবাট ওচৰত এটা ঘৰ এটাত তেওঁ লুকাই আছে বুলি আমি খবৰ পাই আমি গৈ যেতিয়া চাৰ্চ কৰিব গ'লোঁ, ইন দ্য মিন টাইম তেওঁ ফায়াৰ কৰি পলাব বিচাৰিলে, ইন ৰিটালিয়েশ্যন পুলিচেও ফায়াৰ কৰিছে। তাৰপিছত আমি যেতিয়া চাৰ্চ কৰিলোঁ আৰু আইডেণ্টিফাই কৰিব পাৰিলোঁ যে তেখেত শ্বাহ আলম তালুকদাৰ, তেওঁৰ পজিশ্যনৰ পৰা আমি 0.22 পিষ্টল, 3টা খালি খোখা আৰু এটা লাইভ ৰাউণ্ড আমি জব্দ কৰিছোঁ। আৰু তেওঁক আমি ইমিডিয়েটলি জি এম চিত লৈ আহিলোঁ ইনজিয়ৰ্ড অৱস্থাত। আৰু জি এম চিত যিখিনি অন ডিউটি ডক্টৰ আছিল তেওঁলোকে পৰীক্ষা কৰাৰ পিছত তেওঁক ডেড ডিক্লেয়াৰ কৰিলে। 3 মাহৰ যন্ত্ৰণাদায়ক অসহনীয় বেদনাদায়ক সময়বোৰৰ পৰা পৰিত্ৰাণ পালে এগৰাকী দুৰ্ভগীয়া পত্নীয়ে। মোৰ স্বামীয়ে আজি ন্যায় পালে, কাৰণ মৃত্যুৰ শাস্তি আজি মৃত্যু হ'ল। প্ৰয়াত স্বামীৰ ফটো হাতত লৈ এইদৰে চকুলো টুকি টুকি ন্যায়ৰ কথা কৈ গ'ল ৰঞ্জিত বৰাৰ পত্নীয়ে। মই আৰু ল'ৰাটোৱে আজি ন্যায় পালোঁ। মই বিচাৰিছিলোঁ মৃত্যুৰ শাস্তি মৃত্যু, কাৰণ বিনা কাৰণত ইমান নিৰ্দোষী মানুহ এজনক ঘৰৰ পৰা ওলাই গৈছিলে কামত, ঘূৰি নাহিলে, এটা মাত নাপালোঁ মই। সেইটো দুখ মই আজি 3 মাহে বুকুত বান্ধি পাৰ কৰিছোঁ, উজাগৰিত নিশা পাৰ কৰিছোঁ, তাত ভোক লৈ নাখাই নবৈ আছোঁ। আজি অকণমান শান্তি, এওঁৰ আত্মাই শান্তি পাব বুলি ভাবিছোঁ। শ্বাহ আলমৰ দৰে অপৰাধীৰ আমাৰ সমাজত কোনো স্থান নাই। ৰঞ্জিত বৰাৰ পুত্ৰয়ো মান্তিক ক'লে মা দেউতাই আজি ন্যায় পালে, শান্তি পাইছে। মোৰ ল'ৰাকো যেতিয়া মই ফোন কৰি কৈছোঁ শ্বাহ আলমক এনেকুৱা কৰিলে, সি মোক খালী এটাই কৈছে, মা দেউতাৰ আত্মাই আজি শান্তি পাব। ময়ো সেইটোৱে ৰাতিপুৱাই উঠিয়ে কৈছোঁ, আজি তুমি শান্তি পাবা, কাৰণ ঘূৰাইতো মই কেতিয়াও নাপাওঁ। মই আজি ভাবোঁ ৰঞ্জিত বৰা অমৰ হ'ল, তেওঁ ঢুকাই গ'ল, কিন্তু তেওঁ বহুত বহুতক ৰক্ষা কৰি থৈ গ'ল। উল্লেখ্য যে মোষ্ট ৱান্টেড শ্বাহ আলমক গ্ৰেপ্তাৰৰ পিছতেই প্ৰথমে দিছপুৰে
সাত দিনের জিম্মাত লয়। তারপর পল্টন বজার থানায় দুদিন আর সাতগাঁও থানায় পাঁচ দিনের জিম্মাত লৈছিল। কিন্তু সাতগাঁও থানারপরাই হাতত হ্যান্ডকাপ লৈ পলাই গৈছিল এই দুর্ধর্ষ অপরাধী শাহ আলম তালুকদার। আর অবশেষত আরক্ষীর চকুত ধুলি দিবলে চেষ্টা চলাওতে আরক্ষীর গুলিত নিহত হয় এই গ্যাং অফ সিক্সর মাস্টার মাইন্ড শাহ আলম তালুকদার। বহুত ভয় লাগিছিল, মইতো দুটা বজা যেতিয়া নিউজত পালো পলাইছে, এই শব্দটোৱে মোৰ বুকু একদম কিবা হৈ গৈছিলে। ল'ৰা কলেজত আছে, মই অকলে অকলে ঘৰটোত তলা মাৰি সোমাই আছোঁ। ছিকিউৰিটি বিচাৰাৰ কথা চিন্তা কৰিছিলোঁ, কাৰণ শাহ আলমৰ নিচিনা দুৰ্দৰ্শ অপৰাধীয়ে কি কৰিব কোনো নাজানে। মই খুব ভয় খাইছিলোঁ, মোৰ ল'ৰাটোৰ কাৰণে মই বহুত ভয় খাইছিলোঁ। আজি ৰাতিপুৱাই মই শান্তি পাইছোঁ অলপ। কেমেৰা পাৰ্চন বিনু দতুল আৰু শংকৰৰ সৈতে হাফিজুৰ ৰহমান আৰু বিকাশ শৰ্মা, নিউজ লাইভ।